কাইলৈ হৈছে 1 ডিসেম্বৰ অৰ্থাৎ কাইলৰ পৰা কিন্তু অসমত কেইবাটাও নিয়ম হলনি হ'ব যদি আপোনালোকে না জানে তেনে ক্ষেত্ৰত ডাঙৰ বিপদত পৰিব হয় এই মুহূৰ্তত অসমকি ৰাইজক দিবলৈ লৈছো বিগ ব্ৰেকিং নিউজ কেন 1 ডিসেম্বৰৰ পৰা কেইবাটাও নিয়ম পৰিৱৰ্তন হৈছে 1 নম্বৰ নিয়মটো আপুনি চাইল 1 নম্বৰ নিয়মটো হৈছে পঞ্জাৱ নেচনেল বেংকৰ এটিএম কাৰ্ডক লৈ ডাঙৰ আপডেট আহিছে আপোনালোকক জালিয়াতিৰ পৰা ৰক্ষা কৰিবলৈ PNB-এ বেংকৰ ডেবিট কাৰ্ড ব্যৱহাৰ কৰি ধন উলিওৱাৰ পদ্ধতি সংশোধন কৰিছে এতিয়া মেচিনত কাৰ্ড সোমোৱাৰ পিছত পঞ্জীয়নমুক্ত মোবাইল নম্বৰত এককালীন পাছৱৰ্ড অৰ্থাৎ OTP লাভ কৰিব নগদ ধন উলিয়াবলৈ এই OTP কিন্তু প্ৰৱেশ আপোনাৰ মোবাইলত আহিব OTP কিন্তু প্ৰৱেশ কৰিব নগদ ধন উলিয়াবলৈ এই OTP প্ৰৱেশ কৰক লগতে আপোনাৰ ATM পিন এতিয়াও প্ৰয়োজন হ'ব হয় নিশ্চয় ডেবিট কাৰ্ড লৈ আহি গৈছে ডাঙৰ আপডেট জিঅকলৰ পঞ্জাৱ নেচনেল বেংকত একাউণ্ট আছে তেওঁলোকে কিন্তু কৰিব লাগিব এই বিশেষ কাম অৰ্থাৎ টকা উলিয়াবলৈ হ'লে কিন্তু এতিয়া কিন্তু পাছৱৰ্ডৰ প্ৰয়োজন হ'ব অৰ্থাৎ OTP আহি যাব আজিৰ দ্বিতীয় নিয়মটো হৈছে জীৱন প্ৰমাণ অৰ্থাৎ জীৱন প্ৰমাণ পত্ৰ কিন্তু লাগিব 30 নৱেম্বৰত পেঞ্চনাৰসকলে জীৱন প্ৰমাণ ডিজিটেল জীৱন প্ৰমাণ পত্ৰ জমা দিয়াৰ অন্তিম তাৰিখ সময়মতে জমা নিদিলে তেওঁলোকৰ পেঞ্চন বন্ধ হ'ব পাৰে হয় নিশ্চয় যে জীৱন প্ৰমাণ পত্ৰ অৰ্থাৎ যে বাৰ্থ চাৰ্টিফিকেট জন্ম চাৰ্টিফিকেট কিন্তু ডিজিটেলাইজ কৰিব লাগিব যিসকলৰ ডিজিটেলাইজ নাই তেওঁলোকে ডিজিটেলাইজ কৰিব লাগিব আৰু ইয়াৰ অন্তিম তাৰিখ কিন্তু 30 তাৰিখ আৰু আজিৰ 3 নম্বৰ ডাঙৰ আপডেট হ'ল LPG গেছৰ মূল্য LPGৰ মূল্য নৱেম্বৰ মাহত এটা বাণিজ্যিক LPG মূল্য হ্ৰাস কৰা হৈছিল প্ৰতি ইউনিটত 115 টকা আনহাতে জুলাই মাহৰ পৰা এটা ঘৰুৱা LPG চিলিণ্ডাৰৰ মূল্য অপৰিৱৰ্তন হৈ আছে গতিকে এইবাৰ তেল নিৰ্মাতা কোম্পানীয়ে OMC ঘৰুৱা চিলিণ্ডাৰৰ মূল্য হ্ৰাস কৰিব পাৰে LPG কাষ্টমাৰসকলৰ বাবে ভাল খবৰ কিয়নো LPG গেছৰ মূল্য কিন্তু হ্ৰাস হ'বলৈ গৈ আছে আজিৰ 4 নম্বৰ নিয়মটো হ'ল ডাঙৰ নিয়ম ৰেলৰ সময়সূচী কুমলীৰ বাবে ৰেলৱে ৰেলৰ সময়সূচী পৰিৱৰ্তন কৰে আৰু নতুন সময় অনুসৰি চলায় নতুন সময়ৰ লগতে প্ৰভাৱিত ৰেলসমূহৰ বিষয়েও 1 ডিচেম্বৰৰ পৰা জানিব পৰা যাব হয় 1 ডিচেম্বৰৰ পৰা ৰেলৰ সময়সূচী কিন্তু পৰিৱৰ্তন হ'ব বুলি উল্লেখ কৰিছে আৰু কুমলীৰ বাবে এইসমূহ পৰিৱৰ্তন কৰিব আৰু 5 নম্বৰ নিয়মটো হ'ল বেংকৰ ছুটি ভাৰতীয় ৰিজাৰ্ভ বেংকৰ বেংক ছুটিৰ তালিকা অনুসৰি ডিচেম্বৰ মাহত মুঠ 14টা অকার্যকরী দিন থাকিব ইয়ার ভিতরত উৎসব থাকিব দেওবার থাকিব আর দ্বিতীয় চতুর্থ শনিবার থাকিব আজি 6 নম্বর আপডেট একটি ডাঙর আপডেট যিসকলে সিম কার্ড কিনব বিচাৰিছে 1 ডিসেম্বৰৰ পৰা সিম কার্ড ক্রয়ের বাবে নতুন নিয়ম আহি গৈছে মনত রাখার বাবে 5টা মূল কথা 1 ডিসেম্বৰৰ পৰা সিম কার্ড ক্রয়ের বাবে নতুন নিয়মৰ লক্ষ্য হৈছে কেলেঙ্কারি রোধ করা ডিলারৰ পরীক্ষণ গ্রাহকৰ ক্রয়ের বাবে আধার স্ক্যানিং আর ভাল ইচ্ছুভূমিত করা আজির 7 নম্বর আপডেট ডাঙর আপডেট ভারতীয় খাদ্য সুরক্ষা আইন 2013 অধীনত হিতাধিকারী সকলক বিনামূলীয়া খাদ্য সামগ্রী বিতরণ সুনিশ্চিত করার অর্থে অসমৰ চৰকাৰৰ খাদ্য সামগ্রিক যোগান আৰু গ্রাহক পরিক্রমা বিভাগে প্রতি মাহৰ 1ৰ পৰা 10 তাৰিখলৈকে অন্ন সেৱা দিন হিচাপে নিৰ্ধাৰণ কৰিছে এই অন্ন সেৱা দিন আগন্তুক ডিসেম্বর মাহৰ পৰা আৰম্ভ হ'ব হয় 1 ডিসেম্বৰৰ পৰা অর্থাৎ 10 ডিসেম্বৰলৈকে অন্ন সপ্তাহ আৰম্ভ হ'ব আৰু এইটো কিন্তু প্ৰতি মাহতে লাভ কৰিব অন্ন সেৱা সপ্তাহ অন্ন সেৱা সপ্তাহৰ জৰিয়তে হিতাধিকাৰীসকলে ৰেচন কাৰ্ড হিতাধিকাৰীসকলে সুলভ মূল্যৰ দোকানৰ পৰা কিন্তু এইসমূহ কিন্তু চাউল লাভ কৰিব আজিৰ 8 নম্বৰ আপডেট হৈছে ডাঙৰ আপডেট কিয়নো কৃষকসকলৰ বাবে আহি গৈছে ভাল খবৰ ধান ক্ৰয়ৰ কিন্তু কেন্দ্ৰ মুকলি কৰিব 1 ডিচেম্বৰৰ পৰা ধান ক্ৰয় কেন্দ্ৰসমূহ মুকলি কৰিব অসম চৰকাৰে আৰু যিসকল কৃষকে ধান বিক্ৰী কৰিব তেওঁলোকৰ বাবে ভাল খবৰ ধান ক্ৰয়ৰ কিন্তু কেন্দ্ৰ মুকলি কৰি দিব হয় এইকেইটাই আছিল আপোনালোকৰ বাবে আজি দিবলগীয়া ডাঙৰ আপডেট আজিলৈ মানে বাই বাই